অসম গণ পৰিষদে পুনৰ শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব। গুৱাহাটীত দলৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এখন সংবাদমেলত দলটোৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তই কয়, হৈ যোৱা লোকসভা নিৰ্বাচনত মোদীধৰ বাবে দলৰ পৰাজয় হৈছে, কিন্তু 2016 চনত দলটোৱে ভাল ফল লাভ কৰিব। অৱশ্যে লোকসভা নিৰ্বাচনত দলটোৱে উপযুক্ত আৰু শক্তিশালী প্ৰাৰ্থী দিছিল, যিসকল প্ৰাৰ্থীক দলীয় কৰ্মকৰ্তাই নিৰ্বাচিত কৰিছিল। সভাপতি হিচাপে তেওঁ প্ৰাৰ্থী নিৰ্বাচনত হস্তক্ষেপ কৰা নাছিল বুলি সদৰি কৰি শ্ৰীমহন্তই কয়, প্ৰাৰ্থীসকলৰ নিজা সিদ্ধান্তৰ ভিত্তিতেই আমি দলীয় প্ৰাৰ্থীসকলক প্ৰাৰ্থী হিচাপে থিয় কৰাইছিলোঁ। ইয়াত সভাপতি হিচাপে পাৰ্চনেলি মোৰ কোনো প্ৰাৰ্থী নাই। আমাৰ দলৰ কৰ্ণধাৰ সমিতিয়ে প্ৰাৰ্থী ঠিক কৰিছে প্ৰাৰ্থীৰ অনুৰোধৰ ওপৰত নিৰ্ভৰ কৰি, আৰু সেইমতে আমি আমাৰ দলৰ প্ৰাৰ্থী থিয় কৰাইছোঁ। দলক শক্তিশালী কৰিবলৈ কৰ্মীসকলক আহ্বান জনাই সভাপতিজনে কয়, আগন্তুক দিনবিলাকত আমি দলটোক সক্ৰিয়ভাৱে শক্তিশালী ৰূপত আগবঢ়াই লৈ যাব বিচাৰিছোঁ, আৰু যিসকলে দ্বিধাবিধত আছে দলীয় সতীৰ্থ হৈও আমি তেওঁলোককো দলটোৰ সপক্ষে শক্তিশালী ৰূপত কাম কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আনহাতে কংগ্ৰেছী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অগপৰ কাৰ্যালয় বিবাহ ভৱন হ'ব বুলি তাৎসল্য কৰিছিল বিধানসভাত আঞ্চলিক দলটোৱে দেখুওৱা শোচনীয় প্ৰদৰ্শনৰ পাছত। এতিয়া কেন্দ্ৰত কংগ্ৰেছৰো একেই অৱস্থা। এই সম্পৰ্কে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয়, এই কমেণ্টবিলাক সাধাৰণতে এটা পলিটিকেল পাৰ্টী আন এটা পলিটিকেল পাৰ্টীক এইবিলাক কথা কোৱাটো সঠিক কথা নহয়।